এইফালে এইবিলাক চাওক যথেষ্ট কাপোৰ আহিছে মানে নতুন নতুন ডিজাইনৰ কাপোৰ আহিছে আপোনালোকে মোৰ যেটো কাপোৰৰ চেনেল হয় তাতে গৈ পেলাই মোৰ ভিডিওবিলাক চাব আৰু তাতে কাপোৰৰ ভিডিওবিলাক পাই থাকিব আৰু বস্তুটো হৈছে এইটো চাওক এইখন স্কিন এইখন চাওক হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্নিং কি খবৰ আশা কৰিছোঁ সকলোৱে ভালেই মোৰো ভালেই আজি ভিডিওটো একদম ৰাতিপুৱাই আৰম্ভ কৰিলোঁ এয়া গা মূৰ ধুই এতিয়া আহিছোঁ কিন্তু উঠা সময় হ'ল সোনকালে উঠিলোঁ 4:15 মানতে উঠিলোঁ কাৰণ আপোনালোকে যেহেতু জানেই মই আগত ভিডিও দিছোঁ ৰেকিৰ কাৰণেও আজিকালি অকণমান মানে সময় দিব লগা হয় আৰু ৰিয়াঞ্চৰ তাতে এক্সাম চলি আছে আজি শেষ হ'ব আৰু তাৰ এক্সাম তাৰপিছততো গৰম বন্ধ দিবই আৰু বাকি দিনটো আজি কি কৰোঁ কি নাই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ গতিকে আপোনালোকে চাই থাকিব ভিডিওটো আৰু এইটো আমাৰ ৰিয়াঞ্চে পঢ়ি আছে দেই এইটো চাওঁ ৰিয়াঞ্চ চাওঁ গুড মৰ্নিং কৈ দিয়া গুড মৰ্নিং আজি কি আছে তোমাৰ পৰিবেশ ভালকে কোৱা ইফালে চাই কোৱা পৰিবেশ আজি পৰিবেশ আছে এইটো ধুনীয়াকৈ ই পঢ়ি আছে আজি শেষ হ'ব হয় না পৰীক্ষা এফালে চোৱা আজি পৰীক্ষা শেষ হ'ব এইটো এইফালে এতিয়া ৰেডি হৈ গ'লোঁ ৰিয়াঞ্চক ৰিভাইজ কৰাই মেলি এয়া ওলাইছোঁ ৰিয়াঞ্চক থৈ আহোঁগৈ তাৰ পৰা আপোনালোকক লগ পাই আছোঁ এয়া স্কুলৰ পৰা আহি ঘৰ পালোহি বাকী ৰিয়াঞ্চে পৰীক্ষা ভালেই হৈছে বুলি কৈছে নাজানো আৰু মানে বহি মানে দিলেহে গম পাম আৰু আজিৰ পৰাতো শেষ একদম আজৰি আৰু এতিয়া লাহেকৈ গৰম বন্ধ দিব আৰু এতিয়া মই আপোনালোকক দেখাব বিচাৰিছোঁ এটা বহুত ধুনীয়া মানে স্পেচিয়েল বস্তু দেখাব বিচাৰিছোঁ চাই থাকিব আপোনালোকে আৰু বস্তুটো হৈছে এইটো চাওক এইখন স্কিন এইখন চাওক ইমান ধুনীয়া এখন স্কিন দেখিছেনে একদম মানে ট্ৰেন্সপাৰেণ্ট হয় এইয়া ইয়াত ডিজাইন আছে এয়া চাওক মানে ফ্লাৱাৰ ডিজাইন আছে এইটো জাপি আৰু এইটো গছ বুটা ডিজাইন গোটেইকেইটা ডিজাইনেই খুব ধুনীয়া হয় একচুৱেলি আপোনালোকে গমেই পাইছে এখন কি হয় এখন একচুৱেলি স্কিন প্ৰিণ্টিঙৰ মানে স্কিন প্ৰিণ্টিং কৰা এইটো ডিজাইন হয় স্কিনখন হয় এখন এই স্কিনখন লৈ মানে স্কিন প্ৰিণ্টিং কৰিব পাৰি কাপোৰত মই এইটো অৰ্ডাৰ কৰিছোঁ আৰু লগত আছে এইবিলাক লগত আছে এয়া কালাৰ আৰু এইটো মেইন আমাক লাগিব এইটো আৰু এইটো আছে ইয়াৰে লগত মিলাব লাগিব মই এবাৰ প্ৰথম কৰিম সেইটো কাৰণে বেছি কালাৰ অনা নাই 3টা কালাৰে আনিছোঁ আৰু মাত্ৰ এখনেই স্কিন আনিছোঁ ডিজাইন 4টা আছে আৰু গোটেই 4টা ডিজাইনে ভাল মই যেতিয়া কৰিম আপোনালোকক নিশ্চয় ভিডিঅ' বনাই দেখাম আজি মাত্ৰ দেখালোঁ বস্তুখিনিহে দেখালোঁ আৰু উকা কাপোৰত যিকোনো উকা কাপোৰত কটনৰ হওক বা মিক্স পাটৰ হওক যিকোনো উকা কাপোৰত কৰিলে মানে খুবেই ভাল লাগিব আপোনালোকে চাব দেই মই নেক্সট ভিডিঅ' দি আছোঁ কেনেকৈ স্কিন প্ৰিণ্টিং কৰা হয় চাবলৈ নাপাহৰিব আৰু বাকী কি কৰোঁ কি নাই আপোনালোকক দেখুৱাই আছোঁ লগ পাই আছোঁ চাই থাকিব ভিডিঅ'টো আৰু এতিয়া আমি আহি আছোঁ এয়া হাজবেণ্ড আৰু মই বাৰীলৈ আহি আছোঁ দেই আজি মানে কঠীয়া পাৰিছে তাকে চাবলৈ আহিছোঁ অকণমান বাকী আপোনালোককো দেখুৱাম চাই থাকিব এইটো আমাৰ ৰিয়াঞ্চ চাইকেল চলাই গৈ আছে এইটো এয়া এতিয়া কঠীয়া সিঁচিব হৈয়ে গ'ল আমাৰ এইফালে কঠীয়া সিঁচাত সকলোৱে ব্যস্ত লাগিছে এইফালে আমাৰ এইটো সুমিত এইফালে হাজবেণ্ড সি ভিডিঅ' কৰিবলৈ লোৱা দেখি উভতি গুচি গ'ল দেখিছেনে আৰু এইফালে এয়া হৈছে মানে কঠীয়া বাৰী মানে ঘৰৰ পৰা সিমান দূৰ নহয় ওচৰতে আৰু সিঁচি শেষেই হ'ব এতিয়া বেছি টাইম নাই এইফালে দূৰত মানে দেউতা কোৰ মাৰি আছে তেওঁ এইয়া আৰু এইফালে এইটো ৰিয়াঞ্চ ইয়াকো মানে কঠীয়া সিঁচিব লাগে মই লগ ধৰিছোঁ ঘৰলৈ যাওঁগৈ বুলি নাহে ইয়াতে ৰৈ দিব বিচাৰিছে কঠীয়ানিৰ পৰা আহিলোগে দেই কঠীয়া সিঁচি হ'ব আৰু বেছি টাইম নাই ইমান ৰ'দ নহয় বাপৰে আৰু এতিয়া যাওঁ ভাত শাকত লাগোগে আৰু বাকী ভাত পানী বনাই কাপোৰৰ ভিডিঅ' এটা বনাই লওঁ তাৰ পৰা আপোনালোকক লগ পাই আছোঁ
এয়া এইমাত্ৰ আজৰি হৈছোঁ আৰু ভাত বনাই মেলি বাকী খাবলৈ অলপ দেৰি আছে এতিয়া ভাবিছোঁ সেইকাৰণে কাপোৰৰ ভিডিঅ' এটা বনাই লওঁ আৰু একচুৱেলি কাপোৰৰ ভিডিঅ'টো মই বাৰু এইটো চেনেলত নিদিওঁ আপোনালোকে প্লিজ মোৰ যিটো কাপোৰৰ চেনেল হয় সোণমণি চিল্ক এম্পোৰিয়াম বুলি আছে আপোনালোকে চাৰ্চ কৰিব ইউটিউবত পাবই আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মই কেনেকুৱা ধৰণৰ কাপোৰ আজি দেখুৱাম আপোনালোকক অকণমান দেখুৱাই দিছোঁ আজি এইবিলাক কাপোৰ মানে ধুনীয়া ধুনীয়া কাপোৰ দেখুৱাম এয়া চাওক টচ কটন আছে এয়া মানে মিহি টচৰ কাপোৰ আছে কমপ্লিট তামা গুণাৰ ৱৰ্কত কাম কৰা এই সকলোবিলাক কাপোৰেই আজি দেখুৱাম আজি ভিডিঅ'টোত এতিয়া ভিডিঅ' কৰি লওঁ ভিডিঅ' কৰি শেষ কৰি আপোনালোকক লগ পাই আছোঁ পুনৰ আৰু এইফালে আমাৰ ৰিয়াঞ্চ আৰু দেউতাক আহি পাইছেহি দেই কঠীয়া পৰা মেইন মানুহ আমাৰ ৰিয়াঞ্চ এইটো কঠীয়া পাৰি কেনেকুৱা লাগিলে ৰিয়াঞ্চ এইফালে চাওঁ সি লাজ কৰিছে যাওঁ এতিয়া সকলোকে ভাত দি মেলি আজৰি হৈ লওঁ তাৰ পৰা লগ পাই আছোঁ ভাত খাই বৈ আজৰি হৈ গ'লোঁ সকলোকে দি মেলি এতিয়া আকৌ যাবলৈ ওলালোঁ শিৱসাগৰলৈ হঠাতে যাবলগীয়া হ'ল কিয় যাব লগা হ'ল আপোনালোকে গম পাই থাকিব চাই থাকিব ভিডিঅ'টো শিৱসাগৰ আহি পাই গ'লোহি সেয়া একচুৱেলি শিৱসাগৰলৈ আহিব লগা হ'ল দোকানৰ কাপোৰ আহিছিলে মানে কাপোৰ নিবলৈ আহিব লগা হ'ল এইফালে কাপোৰবিলাক আহিছে আপোনালোকে ইউটিউবত গৈ মোৰ চেনেলটো চাৰ্চ কৰি পেলাই চাবগৈ আৰু ছাবস্ক্ৰাইব কৰিব দেই মই দেখাই আছোঁ আপোনালোকক অকণমান অকলে পাৰিব লৈ লওক এইফালে এয়া শিৱসাগৰৰ পৰা আহি এইমাত্ৰ ঘৰ পাইছোঁহি বাকী বহুত ভাগৰ লাগি আহিছে তাতে ইমানেই গৰম আজি আৰু বিশেষকৈ আজিৰ দিনটো মানে ৰেষ্টেই নাপালোঁ কি কৰিলোঁ কি নাই আপোনালোকক দেখুৱালোৱেই দোকানৰ মানে কাপোৰ যথেষ্ট কাপোৰ আহিছে অকণমান দেখুৱাই দিছোঁ বাৰু এইফালে এইবিলাক চাওক যথেষ্ট কাপোৰ আহিছে মানে নতুন নতুন ডিজাইনৰ কাপোৰ আহিছে আপোনালোকে মোৰ যিটো কাপোৰৰ চেনেল হয় তাতে গৈ পেলাই মোৰ ভিডিঅ'বিলাক চাব আৰু তাতে কাপোৰৰ ভিডিঅ'বিলাক পাই থাকিব আৰু যিসকলে চাইছে তেওঁলোকে প্লিজ ভিডিঅ'বিলাক চোৱাৰ কণ্টিনিউ কৰিব কাৰণ যথেষ্ট নতুন নতুন কালেকশ্যন আহি আছে আপোনালোকে খুব সোনকালেই ভিডিঅ'বিলাক পাব আৰু আজি ভিডিঅ'টো সিমানেই আছিলে কি কৰিলোঁ কি নকৰিলোঁ গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভাল পালে চাই আৰু আপোনালোকে যদি চাই ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ ধন্যবাদ